মোৰ নাম শাহ আলম, মই চাউথ শালমৰা ডেভেলপমেণ্ট ব্লক ফিট ফাইনেন্স ব্লক মনিটৰিং কৰি মেম্বাৰ হয়। কি অভিযোগ আছে আপোনাৰ? অভিযোগটো হ'ল মানে মই যোৱা কেইবছৰ আগতে 2020-21 চনৰ MG আন্দ্ৰাগা অধীনত দুটামান কাম কৰিছোঁ। সেইটো আমাৰ মানিনৰ জিলা ইনচাৰ্জ মিনিষ্টাৰ মহোদয়ে ৰাইজৰ সুবিধাৰ্থে ৰাস্তাখিনি কৰিবলৈ দিছিল, আমাক ভাৰতীয় জনতা পাৰ্টীৰ উদ্যোগত কামখিনি কৰিবলৈ দিছিল, আমি নিষ্ঠাৰে সম্পূৰ্ণ কাম শেষ কৰি দিছোঁ। কিন্তু বৰ দুখৰ বিষয়, আমাৰ চাউথ শালমৰা উন্নয়ন খণ্ড বিষয়া নুৰুল ইছলাম চাহেব আৰু জে জিছানালীয়ে মানে 30% কমিশ্যনৰ নিদিয়াত মানে তেওঁৰ আমাৰ যিখিনি মেট্ৰিচিৰ বিল আছিল সেইখিনি দিয়া নাই এতিয়ালৈকে। আমি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ এটা 30% যিটো বিলৰ কথা ক'লে, কমিশ্যনৰ কথা ক'লে, এইটো মানে সেই দুজনে বিচাৰিছিল নেকি? 100% বিচাৰিছে তেওঁলোকে। আমাৰ মেট্ৰিক তথ্য আমাৰ ইয়াত আছে, সিহঁতৰ জে চেংগেছাৰ চহী কৰা আছে, জি পি ছেক্ৰেটাৰী চহী কৰা আছে। যিহেতু আপোনাৰ মেট্ৰিকৰ বিলত চহী কৰা হৈছে, মেট্ৰিকৰ বিল বনোৱা হৈছে, বি ডি অ'লৈ ফৰৱাৰ্ড কৰিছে আৰু 2020-21 চনৰ ফাণ্ডটো চৰকাৰক উভতাই দিছে, আমি 30% দিয়া নাই কাৰণে সিহঁতে বিলটো ঘূৰাই দিয়া হৈছে। আমি সবকা চাপ সবকা বিকাশৰ লগত আছোঁ, আমি দুৰ্নীতিত আৱশ নকৰোঁ। আমি যিটো কাম আপোনালোকে আৰম্ভ কৰিছে, এইটো কোন আঁচনিৰ কাম আছিল? এইটো এম জি আন্দ্ৰাগাৰ আঁচনিৰ কাম আছিল। কিমান টকাৰ কাম আছিল? এইটো আপোনাৰ এটা আছিল 5,12,000, এটা আছিল 7,00,000, আৰু অলপমান কম হ'ব আৰু। তাৰপিছত সিহঁতে আমাক 30% পইচা বিচৰাৰ কাৰণে, মই পইচা সেইটো দুৰ্নীতিত কৰাৰ কাৰণে মই নাযাওঁ। সিহঁতক যদি 30% কাম পইচাখিনি দিব লাগে, ৰাইজৰ কাম কেনেকুৱা হ'ব? আমি লাষ্টত উপায়বিহীন হৈ আমি হাতচিং মাৰি মাননীয় ছুপাৰিণ্টেণ্ডেণ্ট এছ পি মহোদয়ক কেছখন দাখিল কৰিছোঁ। সিহঁত এইটো চাউথ শালমৰা উন্নয়ন খণ্ড বিষয়া নুৰুল ইছলাম আৰু জে জিছান আলী চাহেব। জিছান আলী নস্কৰা গাঁও পঞ্চায়তৰ একৰ্ডিন ইঞ্জিনিয়াৰ হয়। অলৰেডি আমি এজাৰখন দাখিল কৰিছোঁ। আমাৰ এছ পি মহোদয়ে ফকীৰগঞ্জ আৰক্ষী থানালৈ চিঠিখন প্ৰেৰণ কৰিছে। এতিয়া আমি আইনৰ কাষ চাপিছোঁ, কি হয় পৰৱৰ্তী আমি চাই আছোঁ। ইয়াৰ পিছতো আমি মাননীয় মন্ত্ৰী মহোদয়ৰ পিঅ'ৰ লগত কথা পাতি আছোঁ আৰু ইয়াৰ দুই এদিনৰ ভিতৰত আমি গুৱাহাটী চি এম বিজনেছ এই ফাইলবিলাক ছাবমিট কৰাৰ কাৰণে আমি সাজু হৈ আছোঁ। চৰকাৰক কি আহ্বান জনাব? চৰকাৰক আমি এইটোৱে আহ্বান জনাইছোঁ, যিহেতু জনতা পাৰ্টী চৰকাৰ, আমি সবকা চাপ সবকা বিকাশৰ লগত আছোঁ, দুৰ্নীতিত কেতিয়াও আপোচ কৰা নহ'ব। সেই যিখিনি আমাৰ পাবলগীয়া ধন আছে সেইখিনি অতি সোনকালে দিব লাগে। আৰু মই বিশেষকৈ এই আপোনালোকৰ চেনেলৰ যোগেদি মাননীয় মন্ত্ৰী মহোদয়ক ক'ব বিচাৰিছোঁ যে আমাৰ চাউথ শালমৰা ডেভেলপমেণ্ট ব্লকত যিমানখিনি এম জি আন্দ্ৰাগা 14 ফাইনেন্স 15 ফাইনেন্স কাম আছে, ইমিডিয়েটলি মানে তদন্তৰ আহ্বান।